নমস্কাৰ, টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতু মেধিয়ে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যজুৰি বিজেপিয়ে আৰম্ভ কৰিছে জনসম্পৰ্ক অভিযান, আৰু এইবাৰ বকুৰ বনগাঁৱত বিজেপিৰ জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰিলে বিজয়া চক্ৰৱৰ্তীয়ে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইম এইটৰ দৰ্শকসকলৰ বাবে। ছয়গাঁৱৰ বনগাঁৱত বিজেপিৰ জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰিলে বিজয়া চক্ৰৱৰ্তীয়ে, আৰু বনগাঁও এলেকাত জনসম্পৰ্ক অভিযান চলালে বিজয়া চক্ৰৱৰ্তীয়ে। আৰু দেশৰ 50 লাখ লোকক সামৰি বিজেপি চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে জনসম্পৰ্ক অভিযান। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে জনপ্ৰতিনিধিসকলে জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰিছে। জে পি নাড্ডা আৰু ৰঞ্জিত দাসৰ নেতৃত্বত ইতিমধ্যে আৰম্ভ কৰা হৈছে জনসম্পৰ্ক অভিযান, আৰু কেন্দ্ৰীয় মন্ত্ৰী বিজয়া চক্ৰৱৰ্তীয়ে ছয়গাঁৱত আৰম্ভ কৰিছে জনসম্পৰ্ক অভিযান। ইফালে বনগাঁৱৰ 10টা পৰিয়ালৰ মাজত মত বিনিময় কৰিলে চক্ৰৱৰ্তীয়ে। আৰু ছয়গাঁৱৰ বনগাঁৱত বিজেপিৰ জনসম্পৰ্ক অভিযান দেখিবলৈ পোৱা গ'ল টাইম এইটৰ স্ক্ৰীণত। টাইম এইটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাইছোঁ। আৰু জনকল্যাণমূলক আঁচনিৰ সফলতাৰ গুহাৰি পত্ৰ প্ৰদান কৰিলে পৰিয়ালকেইটাক। আৰু দেশৰ 50 লাখ লোকক সামৰি বিজেপি চৰকাৰে আৰম্ভ কৰিছে জনসম্পৰ্ক অভিযান। জে পি নাড্ডা আৰু ৰঞ্জিত দাসৰ নেতৃত্বত ৰাজ্যত ইতিমধ্যে আৰম্ভ হৈছে জনসম্পৰ্ক অভিযান। আৰু ৰাজ্যখনৰ বিভিন্ন ঠাইৰ বিভিন্ন সমষ্টিসমূহত এতিয়া জনপ্ৰতিনিধিসমূহে আৰম্ভ কৰিছে এই জনসম্পৰ্ক অভিযান। এই জনসম্পৰ্ক অভিযানত বিভিন্নজনে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। নিজৰ নিজৰ অঞ্চলসমূহত নিজৰ জনপ্ৰতিনিধিয়ে এতিয়া ঘৰে ঘৰে গৈ এই সম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰিছে। আৰু তেনে পৰিপ্ৰেক্ষিততে দেখিবলৈ পোৱা গৈছে জে পি নাড্ডা আৰু ৰঞ্জিত দাসৰ নেতৃত্বত ৰাজ্যত ইতিমধ্যে আৰম্ভ হৈছে জনসম্পৰ্ক অভিযান, আৰু কেন্দ্ৰীয় মন্ত্ৰী বিজয়া চক্ৰৱৰ্তীয়ে ছয়গাঁৱত ইতিমধ্যে আৰম্ভ কৰিলে এই অভিযান। বনগাঁৱৰ 10টা পৰিয়ালৰ মাজত মত বিনিময় কৰিলে বিজয়া চক্ৰৱৰ্তীয়ে। আৰু কল্যাণমূলক আঁচনিৰ সফলতাৰ গুহাৰি পত্ৰ প্ৰদান কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। আৰু বিজয়া চক্ৰৱৰ্তীয়ে বনগাঁও এলেকাত ইতিমধ্যে জনসম্পৰ্ক অভিযান চলোৱা পৰিলক্ষিত হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত জনপ্ৰতিনিধিসকলে বিজেপিৰ এই জনসম্পৰ্ক অভিযানত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু ছয়গাঁৱৰ বনগাঁৱত বিজেপিৰ জনসম্পৰ্ক অভিযান, ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিজেপিয়ে এতিয়া আৰম্ভ কৰিছে জনসম্পৰ্ক অভিযান। এই জনসম্পৰ্ক অভিযানত বিভিন্ন জনপ্ৰতিনিধিয়ে নিজৰ নিজৰ অঞ্চলসমূহত প্ৰতিনিধিত্ব কৰা পৰিলক্ষিত হৈছে। আৰু বহু পৰিয়ালৰ মাজত মত বিনিময় কৰিবলৈ যায় এই অভিযানৰ জৰিয়তে জনপ্ৰতিনিধিসকল। আৰু তেনে এক দৃশ্যই দেখিবলৈ পোৱা গ'ল বকুৰ বনগাঁৱত। কিছু মন্তব্য আহি পৰিছে, শুনাই লৈছোঁ। ঠিককৈ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলে কেন্দ্ৰীয়ভাৱে অমিত শ্বাহ ডাঙৰীয়া মোদী চৰকাৰজীৰ তৰফৰ পৰা জনসম্পৰ্ক ৰক্ষাৰ কাৰণে নিৰ্দেশ দিছে যে গোটেই সমগ্ৰ ভাৰতবৰ্ষক ৰাইজৰ লগত যোগাযোগ কৰিব লাগে। আৰু এই দুৰ্দশাৰ সময়ত, কৰোণা ভাইৰাছৰ দুৰ্দশাৰ সময়ত, অন্যান্য বিপদৰ সময়ত ৰাইজ কেনে আছে খা খবৰ ল'ব লাগে। আৰু তাৰ লগতে চৰকাৰৰ ফালৰ পৰা যিখিনি সা সুবিধা দিছে, আমাৰ অসম চৰকাৰৰ ফালৰ পৰা যিখিনি সুবিধা দিছে, সেই সা সুবিধাখিনি চৰকাৰে কেনেধৰণে পাইছে। ধৰক, আগতে মানুহে সপোনতো ভবা নাছিলে যে এটকাত চাউল পায়, এটকাত একোৱেই নাপায়, আজিকালি এটকাত তামোল এখন নাপায়। গতিকে চৰকাৰে আজি ৰাইজে যিখিনি দুখীয়া হওক, অলপমান তেনেকৈ ধৰক কিনিব পৰা সমৰ্থ যিসকলৰ নাই, সেইসকলক এটকাকৈ চাউল দিছে। আপোনালোকে নিশ্চয় জানে যে কাৰোবাৰ ঘৰত যদি 4টা পৰিয়াল আছে, সি 20 কেজি চাউল এটকাত পায়। কাৰোবাৰ ঘৰত যদি 5জন আছে, তেতিয়াহ'লে তেওঁ 30 কেজিকৈ পায়। আৰু তাৰ বাহিৰেও পঢ়া শুনা ইত্যাদি সকলো ফ্ৰী, ইঞ্জিনিয়াৰিং কলেজলৈকে ফ্ৰী, সেইখিনিও আছে। আৰু স্বাস্থ্যৰ ক্ষেত্ৰত 5,000 10,000 পৰা আৰম্ভ কৰি 30,000 40,000, আৰু তাৰ বাহিৰেও কাৰোবাৰ যদি বেছি বেমাৰ হৈছে, মাদ্ৰাজ কলিকতা বম্বেলৈ যাবলগীয়া হৈছে, তেওঁলোকক বিভিন্ন সা সুবিধা, ৰেলৰ বা প্লেনৰ অহা যোৱা সা সুবিধাৰ লগতে সম্পূৰ্ণ চিকিৎসা তেওঁলোকক ফ্ৰী কৰি দিয়া হৈছে। আৰু মহিলাসকলকো আত্মসহায়ক গোটৰ জৰিয়তে সা সুবিধা দিছে। এই গোটেইবিলাক যে দিছে, চৰকাৰে দিছে, কিছুৱে পাইছে, কিছুৱে হয়তো খবৰ কাগজত আমি পাওঁ যে কোনোবা হেতু নাই পোৱা, এই গোটেই খবৰবিলাক আমি ল'ব খুজিছোঁ। কাৰণ এইখিনি চৰকাৰে ইয়াৰ কাৰণে টকা ধাৰ্য কৰিছে, প্ৰতিটো শিতানত শিক্ষাৰ ক্ষেত্ৰত পইচা ধাৰ্য কৰিছে, স্বাস্থ্যৰ ক্ষেত্ৰত এতিয়া আজি যেনেকুৱা ধৰণৰ উন্নতি হৈছে, এনেকুৱা ধৰণৰ কেতিয়াও হোৱা নাই। চাৰিওফালে কেৱল হস্পিটেল, আনকি স্কেন ইত্যাদি কৰিবলৈ সকলো ফ্ৰী, এক্সৰে যদি কৰে সেইটোও ফ্ৰী। গতিকে এই ধৰণৰ সুবিধা দেশত ক'তো নাই। অসমত যিখিনি সুবিধা যেনেধৰণে ৰাইজক দিছে, আৰু ইয়াৰ ক্ষেত্ৰত আজি ক'লে আমাৰ গৰিমাৰীৰ পৰা কেইবাজনো মুছলমান ভাইসকল আহিছে দলীয়, তেখেতসকলে কৈছে যে আমাৰ তাত চাউল পাইছে, আৰু তাৰ বাহিৰে প্ৰতিজন ছাত্ৰই 10,000 টকা পাইছে। যে এই চৰকাৰে কোনোবাই ভোট দিছে নাই দিয়া সেইটো চোৱা নাই,
যে রাইজক যাক প্রয়োজন তাক টাকা দিছে, যে ছাত্র সকলে পাইছে সকলোৱে পাইছে, যে যিখিনি সা সুবিধা সরকারে দিছে চারি বছৰৰ ভিতৰত সরকারে পর্যায় ধার্য করেছে আর রাইজর ওষুধ সম্পূর্ণভাবে পাইছে নাই সেই খবর, আর তার রাইজ কেন আছে সেই খবর লওয়া আমার প্রয়োজন, আর সেয়ে রাইজর ওষুধ